নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক ভালে আছে। জ্যোতিকা মিক্সৱাইটি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৰঙিলী শিল্পালয় চিত্ৰাংকন বিদ্যালয়ৰ দ্বি-বিংশতিতম প্ৰতিষ্ঠা দিৱস আৰু গ্ৰীষ্মকালীন কৰ্মশালা ইতিমধ্যে অনুষ্ঠিত হৈছে। আপোনালোকে গমেই পাইছে নহয়নে? আজি দেওবাৰ, পুনৰ মই গৈ ওলালোঁ সেই সামৰণি অনুষ্ঠান ভাগলৈ। আৰু ক'ত হৈছেতো গম পাইছে। এয়া চাওকচোন কিমান সুন্দৰ পৰিৱেশ এখন অনুষ্ঠান, আৰু এয়া প্ৰদৰ্শনী চাওকচোন কিমান সুন্দৰ। এয়া আমাৰ শ্ৰদ্ধাৰ দেৱদাৰ লৰাই কৰা ছবি এখন, আৰু এয়া কণ শিশুসকলে প্ৰদৰ্শনীত সুন্দৰকৈ চিত্ৰ অংকন কৰি সজাই ৰাখিছে আৰু সকলো চাবলগীয়া হৈছিল। এই প্ৰদৰ্শনীখন আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নোৱাৰিলোঁ। আৰু চাওকচোন ইয়াতে ছাৰ বাইদেউসকলে কৰা কাম, ছাত্ৰ ছাত্ৰীসকলে কৰা কাম, আৰু আমি যে দুদিনীয়া কৰ্মশালা কৰিছোঁ সেই কৰ্মশালাখনৰ সকলোবোৰ কাম সুন্দৰকৈ সজাই ৰাখিছে আৰু চাবলগীয়া হৈছিল। এইখন নিয়মীয়া বাৰ্তা যে দেখিছে, এইখন এখন আৰ্ট, এইখন কৰিছিল অংকুৰ ৰাজে, আৰু এয়া চাওকচোন শেৱালি বাইদেউ আৰু মই। আজিৰ দিনটোত এয়া আমাৰ ৰঙিলী শিল্পালয়ৰ সঞ্চালক মহোদয় শ্ৰদ্ধাৰ দেৱবনীয়া দেৱে পতাকা উত্তোলন কৰিছিল, আৰু ইয়াতে বৃক্ষৰোপণ অনুষ্ঠানো হৈছিল। মই আচলতে পোৱাগৈ নাছিলোঁ, অকণমান দেৰি হৈছে। ফটোখনকে ইয়াতে লগাই দিলোঁ, ভিডিঅ' কৰা নহ'লে বাৰু। এনেকৈ আমাৰ কামভাগ আগবাঢ়িছিলে। আমি তেখেতক ৰঙিলী শিল্পালয়ৰ তৰফৰ পৰা আদৰণি জনাব বিচাৰিছোঁ। তেখেতক এখনি চেনেলে আদৰণি জনাব ৰঙিলী শিল্পালয় চিত্ৰাংকন বিদ্যালয়ৰ সঞ্চালক। এইদৰে সভাৰ আৰম্ভণি হৈছিল, আৰু এখেত হৈছে আমাৰ বিডিঅ' আৰু অভিভাৱক। এখেতৰ পিছতে আমাৰ সন্মান জনোৱা হৈছিল। এয়া হৈছে শ্ৰদ্ধাৰ কালিৰাম বৰাদেৱ, তেখেতে কালীবাদন কৰে, আৰু এই কালীবাদন অ' মোৰ আপোনাৰ দেশ এই জাতীয় সংগীতেৰে আজিৰ অনুষ্ঠান অনুষ্ঠিত হৈছে। এয়া সামৰণি অনুষ্ঠানৰ আৰম্ভণি, আৰু সঁচাকৈ চাবলগীয়া আছিল, শ্বেয়াৰ নকৰাকৈ নোৱাৰোঁ। এই কালীবাদন, এই বাদ্যযন্ত্ৰভাগ বহুতে হয়তো চিনিয়ে নাপায়, আৰু কালগ্ৰহত সেইটো হয়তো হেৰাইও যাব পাৰে। সঁচাকৈ মই দেখি আহিছোঁ এই অনুষ্ঠানটিয়ে এইগৰাকী মহান শিল্পীক খুব সুন্দৰকৈ তেওঁলোকে প্ৰতি বছৰে সন্মান দি আহিছে, আৰু এনেকৈ কালীবাদনেৰে আৰম্ভ হৈছে সকলো অনুষ্ঠান। আপোনালোকে ৰঙিলী শিল্পালয়ৰ ছাত্ৰ ছাত্ৰীৰ ছবি অঁকাৰ লগতে প্ৰতিভা অলেখ। আপোনালোকেও চাওকচোন সমবেত সংগীতটো কিমান সুন্দৰ
শনিবাৰে যদিও তাতে খাদ্য বিতৰণ হৈছিল, আহাৰ আমি সকলোৱে গ্ৰহণ কৰিছিলোঁ, মই ভিডিঅ' কৰা নহৈছিল, কিন্তু আজিৰ যিটো ব্ৰেকফাষ্ট এইটো মই ভিডিঅ' নকৰি নোৱাৰিলোঁ। চাওকচোন কিমান সুন্দৰ এটি ব্ৰেকফাষ্ট, মানে আমাৰ অসমীয়া খাদ্য, কোমল চাউল, বুট, মগু আৰু এয়া মাটিৰ পাত্ৰত পানী। সঁচাকৈ সুন্দৰনে? বহুতে হয়তো চিনিয়ে নাপায়, কিন্তু এয়া আমাৰ অসমীয়া খাদ্য। আমি গৌৰৱ কৰোঁ এয়া খাদ্যলৈ, একেবাৰে সম্পূৰ্ণ নিৰোগী খাদ্য। আৰু চাওকচোন আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কিমান সুন্দৰ প্ৰতিভা, তেওঁলোকে কিমান ধুনীয়াকৈ নাচিছে। এয়া জাগৃতি শৰ্মা, তেওঁলোকৰ অৱশ্যে গীতটো মই দিব নোৱাৰিম যিহেতু কপিৰাইট লাগিব, সেইকাৰণে মই এনেকৈ ছবিখনকে দেখুৱাই দিলোঁ। তাৰপিছত আপোনালোকক দেখুৱাম আমাৰ সঞ্চালক মহোদয়গৰাকী অৰ্থাৎ বনিয়াদৰ ছোৱালী বেদশ্ৰী বনিয়াৰ কিমান সুন্দৰ নৃত্য। ফ্ৰেণ্ডছ, এইখিনিতে কৈ থওঁ, বেদশ্ৰীয়ে যিটো গীতত নৃত্য কৰিছিলে ইমান সুন্দৰ এটি গীত আছিল, কিন্তু দুৰ্ভাগ্যবশতঃ মই এই গীতটো তেওঁৰ এই নৃত্যৰ লগত মিলাকৈ দিব নোৱাৰিলোঁ। যিহেতু মই আজি দুবাৰ দি চালোঁ কপিৰাইট লাগিছিলে, সেইকাৰণে ভক্তিমূলক গীত এটি লৈ তেওঁৰ নৃত্যৰ লগত মিলাকৈ দিবলৈ অকণমান প্ৰয়াস কৰিছোঁ। আৰু বেদশ্ৰী, তুমিও বেয়া নাপাবা, যিহেতু ইউটিউব চেনেলত কপিৰাইট লাগে, উপায় নাই। সেইকাৰণে তোমাৰ নৃত্যটো ইমানেই ভাল পাইছিলোঁ, সেইকাৰণে এনেকৈ তোমাৰ নৃত্য মই ইয়াতে সাঁচি ৰাখিলোঁ। আৰু এইখিনিতে সকলোৰে ওচৰত মানে ক্ষমা প্ৰাৰ্থনা কৰিছোঁ, যদি কিবা ভুল হয় ক্ষমা কৰি দিব। বাহিবাদন, এয়া তাৰেই ছাত্ৰ। আৰু সঁচাকৈ ভাল লাগিছিল আপোনালোকৰ লগত মূল বিষয়টো আজি নেদেখুৱাই আপোনালোকক দেখুৱাইছোঁ তেওঁলোকৰ প্ৰতিভাসমূহ, তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, তেওঁলোক বহুদূৰ যাতে আগুৱাই যায়। এয়া চাওকচোন, এয়া আমাৰ ভাস্কৰ্য শিল্পী, মই যে দেখুৱাইছিলোঁ, এয়া শ্ৰদ্ধাৰ বিপুল বৰাদাৰ ছোৱালী গাৰ্গী বৰা, কিমান সুন্দৰ নৃত্য কৰে, নেদেখুৱাই নোৱাৰিলোঁ। গাৰ্গীয়ে যিটো বিহু গানত নৃত্য কৰিছিল সেই গীতটো মই দিব নোৱাৰিলোঁ কপিৰাইট লগাৰ বাবে, বেলেগ এটা দিছোঁ মিলাকৈ।
ক'তো প্ৰশিক্ষণ নোলোৱাকৈ কিমান সুন্দৰ নৃত্য প্ৰদৰ্শন কৰিলে, সঁচাকৈ চাবলগীয়া নহয়নে? আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। এয়া হৈছে শেৱালি বাইদেউৰ ল'ৰা, কিমান সুন্দৰকৈ গীত গাইছে চাওকচোন। আৰু বহু প্ৰতিভা আছিলে, যিহেতু মোৰ কপিৰাইট লাগিব আৰু সময়ৰ প্ৰতি লক্ষ্য ৰাখি সকলোবোৰ দিয়া নাই, কিছু কিছু দিছোঁ আৰু বাৰু পিছৰ ভিডিঅ'টো নিশ্চয় দিম। এইদৰে ফ্ৰেণ্ডছ, দেওবাৰৰ দিনটোত বিভিন্ন সুন্দৰ ব্যতিক্ৰমী অনুষ্ঠানৰ লগতে এই অনুষ্ঠানসমূহো অনুষ্ঠিত হৈছিল। সঁচাকৈ চাই আপ্লুত হৈছিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ নোৱাৰিলোঁ। আৰু একেলগে যদি এইসমূহ সোমোৱাই দিওঁ, তেনেহ'লে আপোনালোকে ইমান সুন্দৰকৈ উপভোগ কৰিব নোৱাৰিব। সঁচাকৈ ভাল লাগিলনে বাৰু তাৰে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভাসমূহ মই এই ধৰণে মোৰ ভিডিঅ'সমূহত সাঁচি ৰাখিলোঁ স্মৃতি হিচাপে। তেনেহ'লে পৰৱৰ্তী ভিডিঅ'ত দেখা পাব কি ব্যতিক্ৰমী অনুষ্ঠান তাত হৈছিল, আমাকনো কি কৰিলে আৰু কি ধৰণৰ কি হৈছিল, সকলোবোৰ আপোনালোকে পিছৰটো ভিডিঅ'ত দেখা পাব। তেনেহ'লে ফ্ৰেণ্ডছ, আজিলৈ আহোঁ। পুনৰ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ।